Hello everyone! কি খবৰ আখা কৰিছো সকলোৰে খবৰ ভাল আৰু মোৰো একদম সদায় লিসনা কৰি খবৰ ভাল সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো আনামিকাস ব্লগলৈ আৰু এতিয়া দেখিছেন নাই হেইটো বাবু তো আজি লক্ষ্মী পূজা হয় সকলোকে হ্যাপি লক্ষ্মী পূজা সকলোৰে লক্ষ্মী পূজা ভালে ভালে যাওক আৰু ৰাতিপুৱা ব্লগ বনাব ষ্টাৰ্ট কৰি লৈছো একদম তো দেখিছে পুৰা একদম কেনেকুৱা ওয়েডাৰ হৈ আছে তো ওয়েডাৰ মজা হৈ আছে একদম আৰু আজি ৰাতিপুৱাৰ পৰা ইতিয়াৰ পৰা কি কৰো সকলোবোৰ দেখাই গৈ থাকিম আজি লক্ষ্মী পূজাৰ ব্লগটো বনাম বুলি ভাবিছো হে আৰু তো ভিডিওটো বনাবলৈ ষ্টাৰ্ট কৰি ললো আৰু এতিয়া বাবু আৰু মই যাব ওলাইছো বেগ চেগ লৈ জিমত বাবু পুৰা বডি বনাম আজি আমি তো ব্লগ ভিডিঅটো আৰম্ভ কৰোঁ আৰু মই এতিয়া স্কুটি চলাম জিমত গৈ কিনে লগ পাই চলো চলো এনেকে স্কুটি এনেকে দিলে স্কুটি চলোৱা নহয় বুজিছা ডাঙৰলে চলাবা গুচা মই চলাওঁ নামি যে তুমি আমি এতিয়া মই এইখন হেলমেটটো ওলাওঁ চাবি ক'ত ইয়াতে লগাই থৈছে বাপৰে পাৰিবা ওলাব তুমি মোৰ স্কুটিৰ অৱস্থা নাইকিয়া হৈ গৈছে তো ফ্ৰেণ্ড চাওকচোন মোৰ স্কুটিখন অৱস্থা নাইকিয়া হৈ গৈছে পূৰা ফুটা ফুটি হৈ গৈছে এই জাষ্ট আহি পাই গ'লোঁ আমি বাবু আৰু মই আৰু দেখিলে এয়া বৰষুণ পৰিছে এতিয়া দেখিছে স্কুটি দেখিছেনে অকণমান অকণমান কৰি আমি পূৰা জল্দা জল্দিকৈ আহি গৈছোঁ আৰু এতিয়া জিমৰ ভিতৰত যাম আৰু আপোনালোককো অকণমান জিমৰ ভিতৰৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম তেন্তে বলক ভিতৰলৈকে যাওঁ আৰু এতিয়া মই হেলমেটটো থৈ দিওঁ মোৰ দেখিছেনে পূৰা ফাষ্ট আমাৰ বাবুৱে পূৰা একদম জিকি জিকি খুলি আৰু জানে মোৰ মানে স্কুটিখন কিবা এটা বেয়া হৈছে পটককৈ মাৰাই নাযায় এনেকৈ বহি কিনে মাৰিব লাগে টিকিটো তেতিয়াহে মাৰ খায় আৰু মানে বলগৰ চাই পাতি বাবু মাৰিছোঁ মাৰিছোঁ তাতে নামাৰি আৰু হৈ গ'ল চাৰি পাঁচ মোৰ বেগত পৰা বলা বলা তো এতিয়া ভিতৰলৈকে যাম তো চাওক চাওক ইমান ফুলৰ দোকান আৰু এতিয়া এই ফুলৰ দোকানৰ পৰাই লওঁ মই গধূলি পূজাৰ বাবে মানে লক্ষ্মী পূজাৰ বাবে ফুল পঞ্চ টকা ললে তো ফ্ৰেণ্ড চাওকচোন কি মজা বনাইছে ন এইটো মজা মানে একদম আল্টিমেট বনাইছে মজা লাগিছে এইটো বাবু কেনেকুৱা লাগিছে তো এইটো চাগে এয়া আমাদেৱ সংঘ বেংগলীত লিখা আছে মই পঢ়িব পৰা নাই ভালকৈ আমাদেৱ সংঘ লিখা আছে ইয়াতে কিহৰ কাৰণে বনাইছে চাগে কালী পূজাৰ কাৰণে বনাইছে নেকি ভাল লাগিছে কিন্তু দেই
ধুনীয়া বনাইছে চাচোন। কি কৰিছে সকলোৱে? আৰু এতিয়া চাওক মই কি কৰি আছো, পূজা কৰি আছো। এয়া চাওক মোৰ লক্ষ্মী মা আৰু গণপতি বাপ্পা। আৰু ইফালে দেখিছে নে, ইফালে পুৰা ফুল চুল আনি কিনে থৈ দিছো, এতিয়া পুৰা সজাই আছো পুৰা। এতিয়া মজাছে, পূজা চূজা কৰিম আৰু আপোনালোকক দেখাম পূজা কৰি উঠি কিনে। আৰু আপোনালোকে পূজা কৰিলে নাই আজি লক্ষ্মী পূজা? আৰু আমাৰ ঘৰত এনেকৈ কৰি আছো, অকণমান আৰু আয়োজন কৰিছো পূজাৰ, বিশেষ তেনেকৈ একো ডাঙৰকৈ নহয়, সেয়াই আৰু ঘৰত সৰু সুৰাকৈ কৰিছোঁ আৰু। ফুল চুল এইবোৰ আনিছোঁ, ৰাতিপুৱাতে দেখাইছোঁ ফুল চুল আনোতে। আৰু এতিয়া বাজিছে 3:00-4:00 বাজিছে দিনৰ, তো এতিয়া পূজা কৰিম আৰু। আৰু আজি মই মানে ব্ৰতত আছোঁ ন, লক্ষ্মী পূজা হয় যিহেতু, ঘৰৰ লক্ষ্মী আৰু মই বোৱাৰী, চ' সেইকাৰণে ভাত চাত খোৱা নাই আৰু, সেইকাৰণে মুখ চুখ সোমাই গৈছে আৰু। সেয়ে দিয়কচোন পূজা কৰিলোঁ, আৰু আপোনালোকক দেখাম কেনেকৈ পূজা কৰোঁ কি কৰোঁ, মানে পূজা কৰি উঠি দেখাম। পূজা কৰি থকা টাইমততো মোবাইলটো লৈ থাকিব নোৱাৰিম, সেইবাবে, কাৰণ কোনো নাই মোৰ মোবাইল ধৰি দিয়া মানুহ ইয়াতে, চ' সেইকাৰণে আৰু পূজা কৰিলোঁ। তাৰপিছত আপোনালোকক দেখাই আৰু ইফালে এনে বহি আছে মানুহ কেইটামান, এইফালে এনেকুৱা গাড়ী লাইনে লাইনে, তাৰপিছত এইটো কিবা কিবি আনি লৈছে, এইটো কিবা বুট, তাৰপিছত এইটো চাউল, এইটো তাৰপিছত মোমবাতি, চাকি, ফুল, ধূপ, তাৰপিছত কাপোৰ আমাৰ দাদাৰ এইটো প্ৰসাদ, তাৰপিছত এইটা তাৰ চাকি সাজোৱা আছে, চাওক চাওক ইমান ধুনীয়া ধুনীয়া মূৰ্তি, আৰু এটা মূৰ্তি তো পূজা কৰোঁ আজি, তাৰপিছত চাওক চাওক চব চাই লওক আজি। তাই এইফালে পিছফালে আলু পিঁয়াজ বাচি আছে আৰু এনেকৈ মজা লৈ আছে। গুদানত পূজা হৈ গ'ল আৰু এতিয়া ওলালোঁ, আৰু এতিয়া ৰাস্তাৰে গৈ আছোঁ, আৰু হঠাতে দেখিলোঁ ইমান ধুনীয়াকৈ ওপৰত বোম ফুটাই আছে। এয়া এইখিনি অকণমান ভিডিঅ' বনালোঁ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। চাওকচোন কি ধুনীয়া লাগি আছে ন আকাশখন। তো এতিয়া আমি এখন আইচক্ৰীম দোকানত সোমালোঁ আৰু এয়া দেখিছেন নাই ইমান ধুনীয়া ধুনীয়া আইচক্ৰীম। তো এতিয়া আইচক্ৰীম খাব আমাৰ বাবুৱে, মই নহয় দেই, মানে ইমান ঠাণ্ডা পৰিছে, ইয়ে ঠাণ্ডাত আইচক্ৰীম খাব বুলি, তো সেইকাৰণে সোমালোঁ আৰু। তো দেখিছে ইমান ধুনীয়া ধুনীয়া আইচক্ৰীম আছে, নেক্সট টাইম আহিলে মই খাম, আজি নাখাওঁ আৰু। কি কৈছা? দিলৰ কেক। ৱাও, দিলৰ কেক, কেক দিলৰ কেকো থাকে নেকি? কেনেকুৱা, ঠাণ্ডা নে গৰম? ঠাণ্ডা। ইমান কিউট, মানে তো
বন্ধু বান্ধৱীসকল, দিৱালীৰ ভিডিঅ'টো আজি এইখিনিলৈকে থাকিল। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে বুলি। আৰু আমি কেনেকৈ চেলিব্ৰেট কৰিলোঁ দিৱালী এণ্ড লক্ষ্মী পূজা, সেইবোৰ দেখালোঁ আৰু ভালে ভালেই গ'ল আমাৰ পূজা। আশা কৰিছোঁ আপোনালোকৰো ভালে ভালেই গ'ল বুলি। তো বাই, লাভ ইউ, টেক কেয়াৰ। আপোনালোকক লগ পাম নতুন এটা ভিডিঅ'ৰ লগত।